আমি আজি বকথা করঙা গাঁত উপস্থিত হওয়া ঈশ্বর বিশ্বাসী ডাক দাসীর কারণে ঈশ্বরে যি আপনাদের হয়তো জীবনক কেতিয়া শুনা নাই এনেকুৱা বাক্যবিলাক, যিবিলাক বাক্য শুনিলে আমার মনত শান্তি পাওঁ বা শক্তি পাওঁ, সেই বাক্যবিলাক এই পবিত্র বাইবেলত এজন সলোমন বুলি রজা আছিলে, আৰু সেই ৰজাজনে যেতিয়া ঈশ্বৰক সন্তুষ্ট কৰিলে তেতিয়া ঈশ্বৰে আহি সুধিলে তোমাক কি বৰ লাগে, তেতিয়া সেই চলমৰ ৰজাই ক'লে মোক জ্ঞান বুদ্ধি শক্তি লাগে। তেতিয়া ঈশ্বৰ সন্তুষ্ট হৈ ক'লে তুমি কাৰোবাৰ জীৱন নিবিচাৰিলা, ধন সম্পত্তি নিবিচাৰিলা, সুখ শান্তি নিবিচাৰিলা, কিন্তু জ্ঞান বুদ্ধি শক্তি বিচৰাৰ কাৰণে ঈশ্বৰে তেওঁক এনেকুৱা জ্ঞান দিলে যে 3000 নীতি বাক্য এই হিতোপদেশত লিখা আছে। সেয়েহে এই বাক্যবিলাক শুনিলে আমি কিছুমান নজনা কথাবিলাক জানিলে আমি মনত কেনেকৈ শান্তি পাওঁ সেই বিষয়ে আপোনালোকক মই জনাব বিচাৰিছোঁ। এয়া হৈছে হিতোপদেশ 27 অধ্যায়। ইয়াত প্ৰথমটো কৈছে, এক পদত কালিৰ বিষয়ে গৰ্ব নকৰিবা, কিয়নো দিনটোত কি ঘটিব তাক তুমি নাজানা। অন্যলোকে তোমাৰ প্ৰশংসা কৰক কিন্তু তোমাৰ নিজ মুখে নকৰক, অসম্পৰ্কীয় লোকে কৰক কিন্তু তোমাৰ নিজ উঠে নকৰক। এইখানতে আমি নিজৰ প্ৰশংসা আমি কোনেও নিজে কৰিব নালাগে, তো অন্য লোকে কৰিব লাগে। আৰু 3 কৈছে, শিল হলে গধুৰ আৰু বালিও গধুৰ, কিন্তু অজ্ঞানৰ বেজাৰ এই দুইটাতকৈও গধুৰ। ক্ৰোধ নিষ্ঠুৰ আৰু খং ঢলপানীৰ নিচিনা, কিন্তু ইষ্টি বিষয়ক ইখাৰ আগত কোনে থিয় হ'ব পাৰে। গুপ্ত প্ৰেমতকৈ প্ৰকাশিত অনুযোগ ভাল, বন্ধুৰ পহাৰ বিশ্বাসৰ যোগ্য, কিন্তু শত্ৰুৰ চুমা অতিশয় অধিক। তৃপ্ত হোৱাজনে মোৰ কোহকো ঘীণ কৰে, কিন্তু ক্ষুধাটোৰ জনৰ মনত আটাই তিতা বস্তু মিঠা হয়। নিজ বাহৰ পৰা ভ্ৰমি ফুৰা পক্ষী যেনে, নিজ ঠাইৰ পৰা ভূমি ফুৰা মানুহো তেনে। সুগন্ধি তেল আৰু ধূপে যেনেকৈ মনক আনন্দিত কৰে, বন্ধুৰ আন্তৰিক মন্ত্ৰণাৰ মিত্ৰতায়ো তেনেকৈ আনন্দিত কৰে। তোমাৰ আৰু তোমাৰ পিতৃৰ বন্ধুক ত্যাগ নকৰিবা, আৰু তোমাৰ আপদৰ সময়ত ভায়েৰাৰ ঘৰলৈ নাযাবা। দূৰত থকা ভায়তকৈ ওচৰত থকা চুবুৰীয়াই ভাল। এইখিনিতে আকৌ মন কৰিব, এইটো বহুত দৰকাৰী কথা। তোমাৰ আৰু তোমাৰ পিতৃৰ বন্ধুক ত্যাগ নকৰিবা কৈছে, আৰু তোমাৰ আপদৰ সময়ত ভায়েৰাৰ ঘৰলৈ নাযাবা। দূৰত থকা ভায়েকতকৈ ওচৰত থকা চুবুৰীয়াই ভাল। মই যেন ধিকাৰ দিনটোক উত্তৰ দিব পাৰিম, এই নিমিত্তে সেই মোৰ গোপা জ্ঞানবান হৈ মোৰ মনক আনন্দিত কৰা। বিবেচক লোকে আপদ দেখি নিজকে লুকুৱাই, কিন্তু নিৰ্বোধে আগলৈ গৈ দুখত পৰে। যিজনে বিদেশী জামিন হয় তাৰ বস্ত্ৰ লোৱা, আৰু যিকোনো লোক ব্যভিচাৰিণীৰ নিমিত্তে জামিন হয় তাৰ পৰা বন্ধক লোৱা। যি মানুহে অতি পুৱাতে উঠি বৰ মাতেৰে নিজ বন্ধুক আশীৰ্বাদ কৰে তাৰ সেই কৰ্ম হাও ৰূপেহে গণ্য হয়। সেইকাৰণে আমি ৰাতিপুৱাই শুই উঠি আমি বন্ধুক কেতিয়াও আশীৰ্বাদ কৰিবলৈ কোৱা নাই ঈশ্বৰৰ বাক্য। বৰ বৰষুণৰ দিনা অনবৰত টোপাটোপকৈ পানী পৰা আৰু দণ্ডুৰি তিৰোতা এই দুই সমান আছে। এইটো বৰ ডাঙৰ কথা। বৰ বৰষুণৰ নিচিনা যেনেকৈ টং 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 টংকে টিঙত বাজে ন, দণ্ডুৰি তিৰোতা যেনিও হালেলুয়া। কোনোবা আছে যদি বেয়া নাপাব দেই, সেই মানুহগৰাকীক যদি কোনোবাই কেনেবাকে বাধা দিবলৈ যায় তেতিয়াহ'লে বতাহক বাধা দিবলৈ যোৱা নিচিনা হ'ব, পাৰিবা জানো? নোৱাৰে, এজনীৰ লগত কেতিয়াও নোৱাৰে। এইটো আমাৰ দৰকাৰী হয় না নহয়? এই দৰকাৰী কথাখিনিকে আমাক কোনে আজিলৈকে শিকাই দিয়ে? কিন্তু আমি এতিয়া বাইবেলখন পঢ়াৰ কাৰণেহে আমি ইমান ভাল সুন্দৰ সুন্দৰ বাক্যবিলাক পাইছোঁ, জ্ঞানবিলাক পাইছোঁ। এইখন পঢ়িলে মানুহে ধৰ্মটো বা খ্ৰীষ্টান হৈ নাযায়। এইখন জ্ঞানৰ কিতাপ পঢ়িলে আমি যিখিনি আজি জীয়াই থাকিবলৈ জ্ঞানৰ প্ৰয়োজন, ঘৰখন বা আমি মানুহৰ লগত কেনেকৈ জীয়াই থাকিব লাগে, গোটেই বাক্যখিনি, গোটেই জ্ঞানখিনি এই কিতাপখনতে আছে।
প্রিয়সকল কিছুমানে নেজানি কিনে যাকে জ্ঞান নাই সেই ইমান ধুনিয়া পবিত্র বাইবেল খনকে জ্বলাই দিয়ে, কিন্তু ইয়াত থাকা বাক্যখিনি বুঝিবলে নিবিচারে, জানিবলে নিবিচারে। সেয়ে এইটো আকৌ এবাৰ কৈছো, আপোনালোকে চাব, এইটো আমাৰ সকলো কাৰণে দৰকাৰী। আপোনালোকে কেতিয়াও নেযাব তেনেকে। বৰ বৰষুণৰ দিনা অনবৰত টোপাটোপকৈ পানী পৰা আৰু দণ্ডুৰি তিৰোতা, এই দুয়ো সমান গছ। যিজনে তাক নিবাৰণ কৰিব খোজে তেওঁ বতাহক নিবাৰণ কৰা আৰু তাৰ সোঁহাতে তেলত ধৰাৰ নিচিনা হয়। সেয়েহে আপুনি কেতিয়াও তেনেকুৱাগৰাকীক নিবাৰণ কৰিবলৈ নেযাব, বতাহক নিবাৰণ কৰাৰ নিচিনাহে হ'ব। যেনেকৈ লোহাই লোহাক চোকা কৰে তেনেকৈ মানুহেও বন্ধুৰ মুখ উজ্জ্বল কৰে। যিজনে ডিমৰু গছক আপডাল কৰে তেওঁ তাৰ গুটি খাবলৈ পাব, আৰু যিকোনে নিজৰ প্ৰভু সেৱা শুশ্ৰূষা কৰে তেওঁ সন্মান পাব। ইয়াতে চাব, যিজনে ডিমৰু গছক আপডাল কৰে তেওঁ তাৰ গুটি খাবলৈ পাব, আৰু যিকোনে নিজ প্ৰভুৰ সেৱা শুশ্ৰূষা কৰে তেওঁ সন্মান পাব। পানী যেনেকৈ মুখৰ প্ৰতিবিম্বৰূপ মুখ দেখা যায়, তেনেকৈ হৃদয়ে মানুহৰ প্ৰতিৰূপ মানুহক দেখুৱায়। চিউল আৰু অৱদন যেনেকৈ কেতিয়াও তৃপ্ত নহয়, তেনেকৈ মানুহৰ চকু কেতিয়াও তৃপ্ত নহয়। ৰূপৰ নিমিত্তে খপা পাত্ৰ, সোণৰ নিমিত্তে মহি, আৰু মানুহ নিজ বিষয়ৰ প্ৰশংসাবোৰ দ্বাৰাই পৰীক্ষিত হয়। যদি তুমি অজ্ঞানক ঘেঁহু ধানৰ মাজত উৰালত উৰাল বাৰীৰে খুন্দা, তথাপি তাৰ অজ্ঞানতা নুগুচিব। তোমাৰ ভেড়াৰ জাকৰ অৱস্থা জানিবলৈ তুমি যত্নৱান হোৱা, আৰু তোমাৰ পশুৰ জাকক ভালকৈ আপডাল কৰা, কিয়নো ধন সম্পত্তি চিৰস্থায়ী নহয় আৰু কিৰিটিয়েও জানো পুৰুষানুক্ৰমে থাকে। ঘাঁহ কাটি নিলে আকৌ কোমল তৃণ দেখা যায়, আৰু পৰ্বতবোৰৰ বন তৃণ আদি গোটোৱা যায়। ভেড়াবোৰ তোমাৰ বস্ত্ৰৰ নিমিত্তে হ'ব, আৰু ছাগলীবোৰ তোমাৰ পথাৰৰ মূল্যস্বৰূপে হ'ব। তোমাৰ আহাৰ আৰু তোমাৰ পৰিয়ালৰ আহাৰ আৰু তোমাৰ যুৱতী দাসীবিলাকৰ প্ৰতিপালনৰ অৰ্থে ছাগলীবোৰে জোৰাকৈ ৰাখি দিব। 28 অধ্যায়ত কৈছে, কোনোৱে খেদি নিদিলেও দুষ্ট লোক পলাব, কিন্তু ধাৰ্মীবিলাকে সিংহৰ দৰে হাঁহ কৰে। দেশৰ অপৰাধৰ কাৰণে আৰু অধিপতি অনেক হয়, কিন্তু বুদ্ধিমান আৰু জ্ঞানী লোকৰ দ্বাৰাই শাসন চিৰস্থায়ী হয়। যি দৰিদ্ৰই দিনহীনক উপদ্ৰৱ কৰে, সি আহাৰ এৰি নোযোৱা সকলোকে উটাই বুঢ়াই নিয়া বৃষ্টি নিচিনা। ব্যৱস্থা ত্যাগ কৰা লোকে দুষ্টৰ প্ৰশংসা কৰে, কিন্তু ব্যৱস্থা পালন কৰোঁতাবিলাকে সিহঁতৰ লগত বিৰোধ কৰে। দুষ্ট মানুহবোৰে ন্যায় বিচাৰ নুবুজে, কিন্তু জিহুৱাক বিচাৰ কৰোঁতাবিলাকে সকলোকে বুজে। যদিও কুটিল পথত চলা মানুহ ধনী, তথাপি তাতোতকৈ সিহঁত সিদ্ধতাত চলা দৰিদ্ৰ শ্ৰেষ্ঠ। যিজনে ব্যৱস্থা পালন কৰে সেইজন জ্ঞানবান পুত্ৰ, কিন্তু যিজন অপৰাধীবোৰৰ সংগী সি নিজ পিতৃক অপমান কৰে। যিকোনোৱে হাত সুত আৰু বাঢ়ি লৈ নিজ ধন সম্পত্তি বৃদ্ধি কৰে, দিনহীনবিলাকলৈ দয়া কৰোঁতা লোকৰ নিমিত্তেহে তেওঁ তাক আছে। যি মানুহে ব্যৱস্থালৈ আওকাণ কৰে তাৰ প্ৰাৰ্থনাও ঘিনলগীয়া হয়। যিজনে সৰলবিলাকক কুপথলৈ নি ভ্ৰান্ত কৰে তেওঁ সনাশালত নিজে পতিত হ'ব, কিন্তু সিদ্ধবিলাকে মংগলৰূপ অধিকাৰ পাব। ধনী নিজৰ মনত নিজে জ্ঞানী, কিন্তু বুদ্ধিমান দৰিদ্ৰই তাক পৰীক্ষা কৰি উলিয়ায়। ধাৰ্মীবিলাকে উল্লাস কৰিলে মহাগৌৰৱ হয়, কিন্তু দুষ্টবোৰৰ উন্নতি হ'লে প্ৰজাবিলাক লুকাই থাকে। যি মানুহে নিজৰ অপৰাধ থাকে তাৰ কল্যাণ নহ'ব, কিন্তু যিকোনে তাক স্বীকাৰ কৰি ত্যাগ কৰে তেওঁ কৃপা পাব। যি মানুহে সদায় ভয় ৰাখে তেওঁ ধন্য, কিন্তু যি কোনোৱে নিজ মন কঠিন কৰে তেওঁ আপদত পৰিব। গৰ্জনকাৰী সিংহ আৰু ভূমি ফুৰা ভালুক যেনে, দিনহীন প্ৰজাৰ ওপৰত দুষ্ট শাসনকৰ্তাও তেনে। জ্ঞানহীনে অধিপতি বৰ অত্যাচাৰীও, কিন্তু লোক ঘীন কৰোঁতা লোক দীৰ্ঘজীৱী হয়। যি মানুহে কোনো লোকৰ ৰক্তপাত কৰা দুখত ভাৰগ্ৰস্ত তেওঁ পলাই গৈ গাঁতত পৰেগৈ।
কোনেও তাক নিবাৰণ নকৰক। যি মানুহে সিদ্ধ পথত চলে তেওঁ ৰক্ষা পাব, কিন্তু যিজনে কুটিল পথত চলে তেওঁ হঠাতে পতিত হ'ব। যিকোনে নিজৰ মাটি চাহ কৰে তেওঁ জোৰাকৈ আহাৰ পাব, কিন্তু যি মানুহ অসাৰ লোকবিলাকৰ অনুগামী তাৰ বহুত নাটনি হয়। বিশ্বাসী লোকে অনেক আশীৰ্বাদ পায়, কিন্তু চহকী হ'বলৈ খৰ কৰা লোকে দণ্ড নোপোৱাকৈ নাথাকে। মানুহৰ মুখ চোৱা ভাল নহয়, কিয়নো এডোখৰ ৰুটিৰ নিমিত্তেও মানুহ অপৰাধী হ'ব পাৰে। চকু চৰহা লোকে অতি আগ্ৰহেৰে ধনলৈ চেষ্টা কৰে, কিন্তু তালৈ যে দৰিদ্ৰতা ঘটিব তাক সি নাজানে। যিবাৰে খোচামোদ কৰোঁতা লোকতকৈ অনুযোগ কৰোঁতা লোকে পাছত অধিক অনুগ্ৰহ পায়। যি মানুহে নিজ পিতৃ কি মাতৃ ধন সম্পত্তি অপহৰণ কৰি কয় ইয়াত একো দুখ নাই, সি বিনাশকাৰীৰ সংগী। লোভীয়া স্বভাৱৰ লোকে বিবাদ উৎপন্ন কৰে, কিন্তু জিহুৱাত ভৰসা কৰোঁতা লোক তৃপ্ত হয়। যি মানুহে নিজৰ মনত ভৰসা কৰে সি অজ্ঞান, কিন্তু যি মানুহে অজ্ঞাৰূপ পথত চলে তেওঁ ৰক্ষা পাব। যি মানুহে দৰিদ্ৰক দান কৰে তেওঁৰ অভাৱ নহ'ব, কিন্তু যিকোনোৱে তালৈ চকু মুদে তেওঁ অনেক হাও পাব। দুষ্টবোৰৰ উন্নতি হ'লে প্ৰজাবিলাক লুকাই থাকে, কিন্তু সিহঁত নষ্ট হ'লে ধাৰ্মিকবিলাকে বৃদ্ধি পায়। আহক আমি প্ৰাৰ্থনা কৰিম ঈশ্বৰৰ যি বাক্য আপোনালোকক দিবৰ কাৰণে আজি আমাক পঠিয়ালে আপোনালোকে বুজি পাইছে হবাই, হয় নাই? গতিকেলৈ এইখন পঢ়িলে আমি যে যিটো আনন্দ শান্তি সুখ পাওঁ আৰু এখন ঘৰ চলাবলৈ আমাৰ যিখিনি জ্ঞানৰ প্ৰয়োজন গোটেইখিনি কথা আপোনালোকে এইখন পঢ়িলেহে পাব। আহক আমি প্ৰাৰ্থনা কৰোঁ। মোৰ নাম দলি বৰুৱা, ঘৰ পাৰিজাত বকতা। মই মানে গেছৰ প্ৰব্লেম এটা ভুগি আছিলোঁ, আজি 4-5 বছৰমানে হ'ল। তাৰপিছত তেল পানী খাই মানে ভাল পাইছোঁ, এতিয়া মানে একো অসুবিধা পোৱা নাই, মানে নহ'লে পিঠি বিষ হয়, গা বিষ হয়, পেটত খোজ মাৰি ধৰে, তেনেকুৱা হেৰিবিলাকৰ পৰা আমি সুস্থ হৈছোঁ এতিয়া। এতিয়া সেইটো কাৰণে মানে গুৰুদেৱলৈ ধন্যবাদ জনাইছোঁ, তালৈ গৈ প্ৰাৰ্থনা কৰি মোৰ মা গুৰুদেৱলৈ ধন্যবাদ জনাইছোঁ। এতিয়া ভাল হয়, এতিয়া ভাল হৈছে। ঘৰ ক'ত আছিলে? ঘৰ পাৰিজাত বকতা। নামটো? নামটো দলি বৰুৱা। ঠিক আছে, হ'ব হ'ব। স্পীকারে কথা বলি।